সকলৰ বাবে ভাল খবৰ কাৰণ মুছলমান যুৱকক লৈ গঠন কৰা হ'ব পপুলেশ্যন আৰ্মি আমি জনায় আছো এই মুহূৰ্ততে বিশেষ খবৰটি সৰ অঞ্চলৰ যুৱকসকলৰ বাবে সু খবৰ মুছলমান যুৱকক লৈ গঠন হ'ব পপুলেশ্যন আৰ্মি য'ত 1000 সৰ চাপৰে যুৱকক দিয়া হ'ব নিযুক্তি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য খণ্ডে সময় পূৰ্বে আজিৰ আমি 1000 পপুলেশ্যন আৰ্মিও কৰিব খুজিছোঁ 1000 সৰ চাপৰিৰ মুছলিম ল'ৰাক আমি এই কামটোতে নিয়োগ কৰিবৰ কাৰণে আমি খুজিছোঁ আমি 1000 পপুলেশ্যন আৰ্মিও কৰিব খুজিছোঁ 1000 সৰ চাপৰিৰ মুছলিম ল'ৰাক আমি এই কামটোতে নিয়োগ কৰিবৰ কাৰণে আমি খুজিছোঁ।